কবিতা এটা উঠি আহি মোক সোধে ভাঙি যোৱা নদীবোৰৰ কথা, বাঁহ হেৰুৱা চৰাইৰ মাতবোৰৰ কথা। পথাৰত শেলুকু বিচাৰি ফুৰা শিশুৰ মাতবোৰ মনত থাকে বাবেই মই কথা নোকোৱাকৈ থাকোঁ। পদপথৰ সপোন হেৰুৱা সময়বোৰৰ নুফুটা কথাৰ ভিতৰৰ কথাবোৰ শুনো। এই যে শুনো অথচ কোনো কথা নকওঁ, ইয়াৰ বাবে অনুশীলন নালাগে। অনুশীলন প্ৰেমৰ বাবেও নালাগে। অনুশীলন মানেই জীৱন। জীৱনৰ বাবে চৰাইৰ মাত শুনিবই লাগে। পদপথবোৰ হেৰুৱা সপোনৰ ৰিং শুনি গছৰ পাতত জনাক বিয়পি পৰা কাষৰ কথাত জিন যাব লাগে। ইয়াতেই থাকে অনুশীলন। আচলতে সেউজীয়া হৈ থকালৈকে পৃথিৱীখন প্ৰেমৰে অন্য নাম। জীৱনৰ অনন্ত ভালপোৱা, অনন্ত ভালপোৱা।